Subscribe now and press the bell icon. Never miss an update. Hello পাগলি কি হল ঐ পাগল ফোনটো ৰিচিভ কৰোতে ইমান দেৰি লাগেনে কত মৰি আছিলি তই বান্ধৱীজনীৰ লগত হোৱাটছএপ কৰি আছিলো তই এটা চেনি ৰাম হে যাৰে তাৰে লগত মেছেজ কৰি চেনি খাই থাক ন মই চেনিৰাম আৰু তই যে দিনটো অনলাইন থাক তই চেনিমাই নেকি হা যা পাগল মই কাৰো লগত মেছেজ নকৰো এফবিত নিউজ ফিড চাই থাকো তই মেছেঞ্জাৰ স্ক্ৰীনশ্বট চাবি দে এতিয়া তই কাৰ লগতনো মেছেজ কৰ চাওঁ ঠিক আছে চেণ্ড কৰি আছো ৰ সোনকালে দে বাহ এই কিশোৰ নামৰ ল'ৰাজন কোনো তাৰ লগতো মেছেজ কৰ মানে তোৰ বয়ফ্ৰেণ্ড নেকি মেছেজ কৰিলে বয়ফ্ৰেণ্ড হৈ যায় নেকি ঐ শুনচোন খালি কি হ'ল জান তই ক'লেহে জানিম বাৰু কচোন কি হ'লনো সেই যে তোক কৈছিলো ল'ৰাজনৰ কবিতাবোৰ ভাল লাগে বুলি তাৰ লগত কালি চিনাকি হলো ল'ৰাজনৰ কথা বতৰা বহুত ভাল জান মোৰ নম্বৰটো খুজিছেহি দি দিওঁ নেকি ভাল কথা নম্বৰ খুজিছে যদি দি দে আকৌ তেন্তে আজি দি দিম ন দি থাক মোকনো কিয় সুধিছ তহঁতি ছোৱালীবোৰ তেনেকুৱাই যাকে তাকে অচিনাকি ল'ৰাবোৰক নাম্বাৰ বিলাই ফুৰ ঐ পাগল তই জ্বলিছ নেকি বাৰু কি দৰকাৰ জ্বলিবলৈ মইনো তোৰ কোন হয় ৰে কি ঠিক প্ৰেমত পৰিব পাৰ না মই আৰু তোৰ প্ৰেমত পৰিম ইম্পচিবল হ'ব হ'ব ময়ো তোৰ কাৰণে পগলা হৈ থকা নাই দে মই অকলে বিন্দাছ ঐ পাগলী তোৰ নাম্বাৰ জাগে তাকে বিলাই নাথাকিবি হ'ব নিদিওঁ তোক মই এনেহে কৈছিলো আৰু তই ইমান ৰাতিলৈকে অনলাইন নাথাকিবি চকু বেয়া হ'ব তোৰ ফেচবুকৰ কবিতাবোৰ পঢ়ি পঢ়ি তই পাগল হৈ যাবি কেতিয়াবা হয়নে ৰাতি টোপনি নাহেও আজিকালি কিয় টোপনি নধৰেনো তোৰ কিবা হৈছে নেকি ল'ৰা এজনৰ প্ৰেমত পৰিছো ওৱান চাইড লাভ বাহ মজা পিছে ল'ৰাজন কোন যা তোক কিয় কম তোৰ গাৰ্লফ্ৰেণ্ডৰ লগত মোক চিনাকি কৰাই দিছ হেই মোৰনো ক'ত গাৰ্লফ্ৰেণ্ড আছে অৱশ্যে ময়ো হয়তো লাহে লাহে এজনীৰ প্ৰেমত পৰিছো বাবা কথা বেলেগ দেখোন নামটো কোৱা কমো কম তোক নকলনো কাক কম প্ৰথমে তাইৰ মনৰ কথাটো জানি লওঁচোন তাই পাগলীয়ে বা মোক ভাল পায় নে নাপায় কি ঠিক তাইও যদি তোক মনে মনে ভাল পায় ভাল পাওঁ বুলি কৈ নিদিও কিয় নকওঁ মই তাই নিজে ক'ব যদি মোক ভাল পায় তই ল'ৰাটো হৈ আগত ক'ব লাগে নে তাই ছোৱালীজনীয়ে ক'ব তোক তই যদি ক'ব নোৱাৰ এনেকে থাকিবি বৰলা হৈ কিয় বৰলা হ'ম আকৌ তই দেখোন আছই মোৰ হাফ গাৰ্লফ্ৰেণ্ড পাগল বেলেগক হাফ গাৰ্লফ্ৰেণ্ড বনাবি মই নহওঁ তোৰ গাৰ্লফ্ৰেণ্ড মানে তই মোক লাইক নকৰ নেকি হা নকৰো তোক তই পাগলহে কোনে লাইক কৰিব তোক ঠিক আছে তেন্তে মোৰ লগত কথা পাতিব নালাগে তই হেল্ল' কি হ'ল আকৌ ফোন কৰিলি কিয় বাহ ইমান খং নে অভিমান একো নহয় অভিমান আপোন মানুহৰ ওচৰতহে কৰে তইতো মোৰ আপোন নহয় ঐ শুনচোন কি হ'ল তই কেতিয়াও খং কৰি আঁতৰি নাযাবি দেই মই যদি কেতিয়াবা ভুল কৰোঁ গালি দিবি মোক মই একো বেয়া নাপাওঁ দেই পাগলী সেই নাযাওঁ ঐ কথা এটা কওঁ বেয়া পাবি নেকি নাপাওঁ কি কথা কচোন মই যে ওৱান চাইড প্ৰেমত পৰিছোঁ বুলি কৈছিলোঁ ল'ৰাজন কোন কওঁনে কোন আজি নকওঁ আৰু লাজ লাগি মোৰ তোৰ মোকো লাজ কৰ নেকি তই ঠিক আছে তেন্তে শুন মোৰ ভাল লগা ল'ৰাজন আন কোনো নহয় তই হয় পাগল ধেমালি কৰোঁতে কৰোঁতে মই কেতিয়া তোৰ প্ৰেমত পৰিলোঁ ধৰিবই নোৱাৰিলোঁ কোৱাৰ বাবে প্লিজ বেয়া নাপাবি মোক কিয় হাঁহিলি তই পাগলী ময়ো তোক ভাল পাওঁ সঁচাই ধেমালি কৰোঁতে কৰোঁতে ময়ো কেতিয়া তোৰ প্ৰেমত পাগল হ'লো ধৰিবই নোৱাৰিলোঁ কি সঁচা সঁচাই তোক বহুত ভাল পাওঁ পাগলী তই যিহে দন্দুৰা অভিমান কৰি কেতিয়াও আঁতৰি নাযাওঁতো নাযাওঁ ৰে তোৰ অবিহনে জীয়াই থকাৰ কথা ভাবিবই নোৱাৰো দেখোন আমি দুয়ো এনেকৈ থাকিম দে সদায় ইজনে আনজনৰ হৈ শুনচোন এতিয়াও তোক পাগল বুলিয়ে মাতিম নে তই পাগল বুলি মাতিলেই ভাল লাগে মোৰ তোৰ এই পাগল বুলি মতা মিঠা মাতষাৰতে মই পৃথিৱীৰ সমস্ত সুখ বিচাৰি পাওঁ সেয়াই চাগে প্ৰেম তই মোক পাগলী বুলি ক'লে ভাল লাগে আৰু তোক মই পাগল বুলি মাতিলে ভাল লাগে আমাৰ পাগল পাগলীৰ প্ৰেম এৰা বুজাইহে বুজিব আমাৰ প্ৰেম সঁচাই বেলেগ ন মৰম চেনেহ খং অভিমানেৰে ভৰপূৰ এয়াই তোমাৰ মোৰ প্ৰেম আমাৰ প্ৰেম এধানি ফাগুনে খজোৱা মৰমে মোক উকিয়া